এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে উত্তৰ পূৰ্বাঞ্চলৰ থলুৱা জনসাধাৰণৰ স্বাৰ্থ আৰু তেওঁলোকৰ সাংস্কৃতিক পৰিচয় সুৰক্ষিত কৰি ৰখা হ'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ পুনৰ ঘোষণা, নাগৰিকত্ব আইন সংশোধনী বিধেয়কখনক লৈ জনসাধাৰণক বিপথে পৰিচালিত কৰাৰ বাবে চেষ্টা চলোৱা বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ অভিযোগ, অসমৰ ছটা জনগোষ্ঠী টাই, আহোম, মৰাণ, মটক, চুতীয়া, কোচ, ৰাজবংশী আৰু চাহ জনগোষ্ঠীক জনজাতিকৰণৰ বিষয়ে সম্পৰ্কীয় বিধেয়কখন আজি ৰাজ্যসভাত উত্থাপন, সদৌখন ছাত্ৰন্তাকে ধৰি সকলো জাতীয় সংগঠনক অসম চুক্তিৰ 6 নম্বৰ অনুচ্ছেদৰ ৰূপায়ণৰ ক্ষেত্ৰত নিষ্ঠাৰে একেলগে কাম কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান, আৰু বিভিন্ন শ্ৰমিক সংগঠন, যৌথ কৰ্মচাৰী সন্থা আৰু পৰিবহণ সংস্থাসমূহে কালিৰে পৰা আহান জনোৱা দুদিনে চকা বন্ধৰ পৰিপ্ৰেক্ষিতত অসমৰ কেতবোৰ ঠাইত সাধাৰণ জীৱন যাত্ৰা ব্যাহত। কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে নিজ গৃহভূমিত নিৰ্যাতনৰ বলি হোৱা ধৰ্মীয় সংখ্যালঘুসকলক নাগৰিকত্ব প্ৰদান কৰাই নাগৰিকত্ব আইন সংশোধনী বিধেয়ক 2019ৰ মূল উদ্দেশ্য। এই বিধেয়কখনৰ দ্বাৰা 1955 চনৰ নাগৰিকত্ব আইনৰ সংশোধন ঘটাই আফগানিস্তান, বাংলাদেশ আৰু পাকিস্তানৰ পৰা অহা হিন্দু, শিখ, বৌদ্ধ, জৈন, পাৰ্চী আৰু খ্ৰীষ্টান সম্প্ৰদায়ৰ অবৈধ প্ৰব্ৰজনকাৰীসকলৰ বাবে ভাৰতীয় নাগৰিকত্ব লাভৰ পথ প্ৰশস্ত কৰিবলৈ বিচৰা হৈছে। এই বিধেয়কখনক লৈ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত সৃষ্টি হোৱা সুৰক্ষাজনিত পৰিস্থিতি সন্দৰ্ভত ৰাজ্যসভাত বিবৃতি দাঙি ধৰি তেওঁ এইবুলি আশ্বাস দিছে যে অঞ্চলটোৰ থলুৱা জনসাধাৰণৰ স্বাৰ্থ আৰু তেওঁলোকৰ সাংস্কৃতিক পৰিচয় সুৰক্ষিত কৰা হ'ব। শ্ৰীসিঙে কয় যে কালি দুই এটা বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল যদিও উত্তৰ পূৰ্বাঞ্চলৰ সামগ্ৰিক পৰিস্থিতি আজি শান্তিপূৰ্ণ হৈ আছে। তেওঁ লগতে কৈছে যে বিধেয়কখনক লৈ জনসাধাৰণক বিপথে পৰিচালিত কৰাৰ বাবে চেষ্টা চলাই থকা হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ জনসাধাৰণৰ স্বাৰ্থ সুৰক্ষিত কৰিবলৈ চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলিও তেওঁ সদনক আশ্বাস দিছে। অসমৰ ছটা জনগোষ্ঠী টাই, আহোম, মৰাণ, মটক, চুতীয়া, কোচ, ৰাজবংশী আৰু চাহ জনগোষ্ঠীক জনজাতিকৰণৰ বিষয় সম্পৰ্কীয় বিধেয়কখন আজি ৰাজ্যসভাত উত্থাপন কৰা হৈছে। কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা বিষয়ক এই বিধেয়কখন আজি ৰাজ্যসভাত উত্থাপন কৰাৰ পাছত সদনত এটা বিবৃতি দি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে অসমৰ এই ছটা জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ বিপৰীতে অসমৰ বৰ্তমানৰ অন্য জনজাতি গোষ্ঠীসমূহৰ স্বাৰ্থৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহ'ব। তেওঁ স্পষ্ট কৰি দিয়ে যে অসমৰ এই মৰাণ, মটক, টাই, আহোম, চুতীয়া, কোচ, ৰাজবংশী আৰু চাহ জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে তেওঁলোকে কেইবাটাও দশক ধৰি দাবী উত্থাপন কৰি আহিছিল আৰু শেহতীয়াভাৱে কেন্দ্ৰীয় চৰকাৰে এই ক্ষেত্ৰত দৃঢ় ব্যৱস্থা গ্ৰহণ কৰি আজি ৰাজ্যসভাত সংবিধান সংশোধনী বিধেয়কত উত্থাপন কৰিছে। তেওঁ কৈছে যে ভাৰতৰ মহাপঞ্জীয়ক আৰু জনজাতি বিষয়ক সংশ্লিষ্ট বিভাগৰ পৰা অনুমোদন লাভ কৰাৰ লগতে যোৱা বছৰ 29 ডিচেম্বৰত কেন্দ্ৰীয় চৰকাৰে গঠন কৰা বিশেষ পৰ্যালোচনা কমিটীয়ে প্ৰতিবেদন দাখিল কৰি জনগোষ্ঠীকেইটাক জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ বাবে অনুমতি দিছিল। ইয়াৰ পাছতে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা জনজাতিকৰণৰ প্ৰস্তাৱটো কালি কেন্দ্ৰীয় মন্ত্ৰীসভাই অনুমোদন জনায়। মন্ত্ৰীগৰাকীয়ে লগতে ৰাজ্যৰ পাৰ্বত্য জিলাকেইখনত থকা বড়ো, কছাৰী আৰু ৰাজ্যৰ বিভিন্ন ঠাইত থকা কাৰ্বি লোকসকলকো জনজাতিৰ মৰ্যাদা প্ৰদান কৰা হ'ব বুলি আশ্বাস দিছে। তেওঁ স্পষ্ট কৰি দিছে যে অসমত বৰ্তমানে জনজাতিৰ মৰ্যাদা লাভ কৰি থকা কোনো লোকৰ ক্ষেত্ৰত এই জনগোষ্ঠীকেইটাক জনজাতিৰ মৰ্যাদা দিয়াৰ ফলত অসুবিধাৰ সৃষ্টি নহ'ব। ৰাজ্যসভাত তেওঁ লগতে প্ৰকাশ কৰে যে কোকৰাঝাৰৰ দূৰদৰ্শন আৰু আকাশবাণী কেন্দ্ৰৰ উন্নীতকৰণৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰাৰ উপৰিও অসম চুক্তিৰ অধীনৰ 6 নম্বৰ দফাটোৰ জৰিয়তে অসমৰ থলুৱা লোকসকলৰ জাতি, মাটি, ভেটি, কৃষ্টি, সংস্কৃতি, ভাষা তথা বিধানসভাৰ উপৰিও স্থানীয় নিকায় আৰু বিভিন্ন বিভাগত অসমীয়া থলুৱা লোকৰ বাবে সংৰক্ষণ সুনিশ্চিত কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে বিশেষ উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসমীয়া জাতিৰ সুৰক্ষাৰ বাবে সাংবিধানিক বিধি বিধানৰ প্ৰয়োজনীয়তা আছে বুলি উল্লেখ কৰি সদৌখন ছাত্ৰহন্তাকে ধৰি সকলো জাতীয় সংগঠনক অসম চুক্তিৰ 6 নম্বৰ দফাটোৰ ৰূপায়ণৰ ক্ষেত্ৰত নিষ্ঠাৰে একেলগে কাম কৰিবলৈ আহান জনাইছে। সদৌখন গোৰ্খা ছাত্ৰহন্তাৰ দ্বাৰা তিনিচুকীয়া জিলাৰ ডিগবৈ স্বাধীনতা যুঁজাৰু ভক্ত বাহাদুৰ প্ৰধান সমন্বয় ক্ষেত্ৰত প্ৰথমবাৰৰ বাবে আয়োজিত উত্তৰ পূব গোৰ্খা মহোৎসৱত অংশগ্ৰহণ কৰি আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিজৰ ভাষণত এই আহান জনাইছে। তেওঁ কৈছে যে অসম চৰকাৰে অসমীয়াৰ জাতি, মাটি, ভেটি, কৃষ্টি, সংস্কৃতি আৰু স্বাভিমান ৰক্ষাৰ যাত্ৰাত নিষ্ঠাৰে আত্মনিয়োগ কৰি যাব।
তেওঁ গোৰ্খা সমাজৰ ভাষা সংস্কৃতি আৰু কৃষ্টি ৰক্ষাৰ দায়িত্বও নিষ্ঠাৰে পালন কৰিব বুলি আশ্বাস দি কয় যে গোৰ্খা ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীক সৰ্বভাৰতীয় তথা অসম ৰাজ্যিক লোকসেৱা আয়োগৰ দ্বাৰা আয়োজিত পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে গোৰ্খা ছাত্ৰ সন্থাই গ্ৰহণ কৰা কাৰ্যসূচীত পূৰ্ণ সহযোগিতা আগবঢ়োৱাৰ আশ্বাস দিছে। তদুপৰি কাৰিকৰী প্ৰতিষ্ঠানসমূহত গোৰ্খা ছাত্ৰ ছাত্ৰীৰ বাবে নামভৰ্তিৰ ক্ষেত্ৰত আসন সংৰক্ষণৰ বিষয়টো অসম চৰকাৰে ইতিবাচক দৃষ্টিভংগীৰে বিবেচনা কৰিব বুলি আশ্বাস দিয়ে। তেওঁ আৰু কয় যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ ক্ষেত্ৰত গোৰ্খা সমাজ কোনো কাৰণতেই শংকিত হ'ব নালাগে। আজিৰ এই মহোৎসৱতে মুখ্যমন্ত্ৰী সোণোৱালে সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাই প্ৰদান কৰা স্বাধীনতা যুঁজাৰু দলবীৰ সিং লোহাৰ সমন্বয় বঁটা প্ৰদান কৰে। এই বঁটাত আছে এখন প্ৰশস্তিপ্ৰাপ্ত এটা স্মৃতি পদ আৰু 50,000 টকাৰ চেক। সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি প্ৰেম তামাঙৰ সভাপতিত্বত অনুষ্ঠিত মুকলি সভাত মাৰ্গেৰিটা সমষ্টিৰ বিধায়ক ভাস্কৰ শৰ্মাই ভাষণ দিয়ে। সভাত অসম চৰকাৰৰ শক্তি আৰু গোৰ্খাতাৰী বিভাগৰ ৰাজ্যিক স্বতন্ত্ৰ মন্ত্ৰী তপন কুমাৰ গগৈ, তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ ৰামপ্ৰসাদ শৰ্মা, ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলীকে ধৰি ভালেসংখ্যক গণ্য মান্য ব্যক্তি উপস্থিত থাকে। নাগৰিকত্ব আইন সংশোধনী বিধেয়ক বাতিলৰ দাবীত উত্তৰ পূব ছাত্ৰ সন্থা চমুকৈ নেচুৱে আহান জনোৱা উত্তৰ পূৰ্বাঞ্চল বন্দৰ প্ৰলয়কাৰী আগৰতলাত বন্দৰ সমৰ্থক আৰু নিৰাপত্তা বাহিনীৰ মাজত সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতিৰ পাছত পূব আগৰতলাৰ জিৰানিয়া এলেকাত এতিয়াও তীৱ উত্তেজনা অব্যাহত আছে। এই ঘটনাত 6 জন লোক গুলীবিদ্ধ হোৱাৰ লগতে কমে 23 জন লোক আহত হৈছিল। এতিয়ালৈকে নতুনকৈ কোনো হিংসাত্মক ঘটনা ঘটাৰ বাতৰি অহা নাই যদিও নিৰাপত্তাৰ দিশটোৰ প্ৰতি লক্ষ্য ৰাখি অঞ্চলটোক অসম ৰাইফলছৰ অতিৰিক্ত বাহিনী নিয়োগ কৰা হৈছে। চৰকাৰী সূত্ৰই প্ৰকাশ কৰা মতে এই সময়ছোৱাত জিৰণীয়া, মানদায় আৰু খুনলুং অঞ্চলৰ প্ৰায়বোৰ দোকান বজাৰ বন্ধ থকাৰ লগতে অসম আগৰতলা ৰাষ্ট্ৰীয় ঘাইপথেৰে যান বাহনৰ চলাচলো চেৰেঙা হৈছে। বিভিন্ন শ্ৰমিক সংগঠন, যৌথ কৰ্মচাৰী সন্থা আৰু পৰিবহন সংস্থাসমূহে কালিৰে পৰা আহান জনোৱা দুদিনীয়া চকা বন্ধৰ পৰিপ্ৰেক্ষিতত দেশৰ বিভিন্ন ঠাইৰ লগতে অসমতো কেতবোৰ এলেকাত যান বাহনৰ চলাচলৰ লগতে সাধাৰণ জীৱন যাত্ৰা ব্যাহত হৈছে। গুৱাহাটী মহানগৰীতো আজি যান বাহন, বিশেষকৈ বাছৰ চলাচল প্ৰায় বন্ধ থাকে। চিৰাং জিলাৰ ঢালিগাঁৱত অসম পেট্ৰলিয়াম মজদুৰ ইউনিয়নৰ ঢালিগাঁও শাখাই তেওঁলোকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত শ্লোগান দিয়াৰ লগতে বঙাইগাঁও শোধনাগাৰৰ পৰা পেট্ৰলজাত বিভিন্ন সামগ্ৰীৰ ৰপ্তানি আৰু আমদানি বন্ধ থাকে। গোৱালপাৰাত বিদ্যুৎ বিভাগৰ কৰ্মচাৰীসকলে 48 ঘণ্টীয়া ধৰ্মঘট পালন কৰে। তেজপুৰৰ বালিপাৰা অংগনবাড়ী কৰ্মী সহায়িকা সংস্থায়ো বালিপাৰাত থকা সংহত বিকাশ কেন্দ্ৰৰ সন্মুখত শ্ৰমিকৰ প্ৰাপ্য মজুৰি দাবীত প্ৰতিবাদ কৰে। ৰাজ্যৰ আন আন ঠাইৰ লগতে ধুবুৰী জিলাতো বন্ধৰ প্ৰভাৱ পৰিলক্ষিত হয়। ৰাজ্যৰ আন ঠাইতো বন্ধৰ সময়ছোৱাত যান বাহনৰ চলাচল ব্যাহত হয় বুলি আমাৰ সংবাদদাতাসকলে জানিবলৈ দিছে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজ্যখনত আজিও প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয়। শিৱসাগৰ নগৰৰ বি জি ৰোডত সমৰ্থকসকলে বিধেয়কখন বাতিলৰ বাবে প্ৰতিবাদ কৰে। জিলাখনৰ এন এছ ইউ আই শাখাই বিধেয়কৰ বিৰোধিতা কৰি এটা সমদল উলিয়ায়। যোৰহাটৰ চি কে বি কলেজ, যোৰহাট কলেজ, দেৱীচৰণ বৰুৱা ছোৱালী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে নগৰখনৰ কে কে বৰুৱা পথ অৱৰোধ কৰি বিধেয়কখনৰ বিৰুদ্ধে শ্লোগান দিয়ে। ইয়াৰ পাছত ছাত্ৰ ছাত্ৰীসকলে নিজ নিজ মহাবিদ্যালয়ৰ সন্মুখত ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। কামৰূপ জিলাৰ দদৰা নিবাসী বিশিষ্ট অভিনেতা আৰু সমাজকৰ্মী গণেশ্বৰ মেধিৰ আজি পুৱা 10 বজাত বাৰ্ধক্যজনিত কাৰণত পৰলোক প্ৰাপ্তি ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 88 বছৰ। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা চূড়তে আকৌ এবাৰ কৈ দিছো। উত্তৰ পূৰ্বাঞ্চলৰ থলুৱা জনসাধাৰণৰ স্বাৰ্থ আৰু তেওঁলোকৰ সাংস্কৃতিক পৰিচয় সুৰক্ষিত কৰি ৰখা হ'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ স্পষ্ট ঘোষণা। নাগৰিকত্ব আইন সংশোধনী বিধেয়কখনক লৈ জনসাধাৰণক বিপথে পৰিচালিত কৰাৰ বাবে চেষ্টা চলাই থকা বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ অভিযোগ। অসমৰ 6টা জনগোষ্ঠী, টাই আহোম, মৰাণমটক, চুতীয়া, কোচ, ৰাজবংশী আৰু 7 জনগোষ্ঠীক জনজাতিকৰণৰ বিষয় সম্পৰ্কীয় বিধেয়কখন আজি ৰাজ্যসভাত উত্থাপন। সদৌ অসম ছাত্ৰ সন্থাকে ধৰি সকলো জাতীয় সংগঠনক অসম চুক্তিৰ 6 নম্বৰ দফাৰ ৰূপায়ণৰ ক্ষেত্ৰত নিষ্ঠাৰে একেলগে কাম কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান আৰু বিভিন্ন শ্ৰমিক সংগঠন, যৌথ কৰ্মচাৰী সন্থা আৰু পৰিবহন সংস্থাসমূহে কালিৰে পৰা আহান জনোৱা দুদিনীয়া চকা বন্ধৰ পৰিপ্ৰেক্ষিতত অসমৰ কেতবোৰ ঠাইত আজি সাধাৰণ জীৱন যাত্ৰা ব্যাহত। আমাৰ আজি সন্ধিয়াৰ আঞ্চলিক বাতৰি
ইমানতে শেষ হল।